নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটো ভিডিঅ'ত আলোচনা কৰিম কেইবাটাও কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এইটো ভিডিঅ' মোক তেজ হিচাপে আপোনালোকে ল'ব পাৰে আহি থকা যোনখিনি বত্ৰিছ হেজাৰ প'ষ্ট আছে সেই প'ষ্টখিনিৰ বাবে এইকেইটা কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় আপোনালোকে কুৱেশ্যনবিলাকৰ অত্তৰবিলাক দিবলৈ চেষ্টা কৰিব কমেণ্ট কৰি আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াতে প্ৰথম কুৱেশ্যনটোতো আছে মেকমোহন লাইন ইজ দ্য বৰ্ডাৰ বিটুইন মেকমোহন লাইন হৈছে মাজৰ সীমা ছ' অপশ্যনবিলাক এবাৰ চাই লওক আপোনালোকে অপশ্যনবিলাক দিয়া আছে ইণ্ডিয়া এণ্ড ম্যানমাৰ ইণ্ডিয়া এণ্ড চাইনা ইণ্ডিয়া এণ্ড নেপাল আৰু ইণ্ডিয়া এণ্ড পাকিস্তান দিয়া আছে ছ' মেকমোহন লাইনডাল কোন দুখনৰ মাজত আছে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ বিটো হ'ব ইণ্ডিয়া আৰু চাইনাৰ বৰ্ডাৰ লাইনটোক কি বুলি কয় মেকমোহন লাইন বুলি কয় ঠিক আছে মনত ৰাখিব ইণ্ডিয়া এণ্ড চাইনা অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নাম্বাৰ টু ল'ৱেষ্ট পপুলেশ্যন ডেঞ্চিটি ডিষ্ট্ৰিক্ট ইন আছাম অসমৰ সৰ্বনিম্ন জনসংখ্যা ঘনত্বৰ জিলা কোনখন চ' খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন আহিয়ে থাকে ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ অতৰটো হ'ব অপচন নাম্বাৰ বি টো হ'ব ডিমা হাছাও ডিমা হাছাও হৈছে সৰ্বনিম্ন জনসংখ্যা ঘনত্ব জিলা অসমৰ ঠিক আছে আৰু যদি হাইষ্ট বুলি কয় অসমৰ হাইষ্ট পপুলেশ্যন ডেনচিটি ডিষ্ট্ৰিক্ট বুলি কয় তেতিয়াহ'লে হ'ব নগাঁও হ'ব ঠিক আছে মনত ৰাখিব নগাঁও জিলা আৰু যদি ইণ্ডিয়াৰ যদি সোধে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব ইণ্ডিয়াৰ হায়েষ্ট পপুলেশ্যন ষ্টেট কোনখন আৰু ল'য়েষ্ট পপুলেশ্যন ষ্টেট কোনখন আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপা নাপাহৰিব আপোনালোকে যদি ভিডিঅ'টো চাই থাকে ভিডিঅ'টো চাই থাকোঁতেই যাতে কমেণ্ট কৰক যাতে আপোনালোকৰ মনত ৰখি যায় ইণ্ডিয়াৰ হায়েষ্ট পপুলেশ্যন ষ্টেট হৈছে বিহাৰ হায়েষ্ট পপুলেশ্যন হৈছে বিহাৰ ঠিক আছে আৰু ল'য়েষ্ট ইণ্ডিয়াৰ ল'য়েষ্ট পপুলেশ্যন ষ্টেট হৈছে অৰুণাচল প্ৰদেশ ঠিক আছে এইটো হৈছে হাইষ্ট হায়েষ্ট হৈছে বিহাৰ আৰু ল'য়েষ্ট হৈছে অৰুণাচল প্ৰদেশ চব ন ৰাখিব খুবেই ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ থ্ৰীত আছে ট'টেল এৰিয়া অফ আছাম অসমৰ মুঠ মাটিকালি কিমান দ্য টোটেল এৰিয়া অফ আছাম ইজ ছ' শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব যাতে আপোনালোকে নিজকে পৰীক্ষা কৰি চাব পাৰে ইয়াৰ এই শুদ্ধ উত্তৰটো হ'ব আপোনালোকে জানেই ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি টু ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট কিলোমিটাৰ স্কোৱাৰ ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট কিলোমিটাৰ স্কোৱাৰ আৰু আপোনালোকে কমেণ্ট কৰি জনাব ইণ্ডিয়াৰ জিঅ'গ্ৰাফিকেল এৰিয়াটো আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব সো ইন্ডিয়ার জিওগ্রাফিক্যাল এরিয়াটা হয়েছে থার্টি টু ল্যাক্স এইটী সেভেন থাউজেন্ড টু হান্ড্রেড সিক্সটি ভৌগোলিক পরিসীমা ইন্ডিয়া জিওগ্রাফিক্যাল এৰিয়া জিওগ্রাফিক্যাল এৰিয়া এটা লিখি বেয়া হয় মোবাইলত কৰাৰ কাৰণে ছ' আপোনালোকে মনত ৰাখিব চ' কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব ঠিক আছে নেক্সট কুৱেশ্যন আছে কুৱেশ্যন নাম্বাৰ ফ'ৰত গিবন ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড এট গিবন বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত ছ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গিবন বন্যপ্ৰাণী অভয়াৰণ্য ক'ত আছে যোৰহাট জিলাত অৱস্থিত অপশ্যন নাম্বাৰ ডিটো হ'ব ইয়াৰ শুদ্ধটোৰ যোৰহাটত অৱস্থিত ঠিক আছে আপোনালোকে এইটো কুৱেশ্যন ৰিপিট হৈ থাকে নেক্সট কুৱেশ্যন আছে দ্য ষ্টেট হুইচ হেভ কমন বাউণ্ডেৰীজ উইথ বাংলাদেশ আৰ বাংলাদেশৰ সৈতে যিবোৰ ৰাজ্যৰ সাধাৰণ সীমা আছে সেইবোৰ হৈছে সেইবোৰ হ'ল ছ' অপচনবিলাক কি কি দিয়া আছে এবাৰ চাই লওক বিহাৰ ৱেষ্ট বেংগল ত্ৰিপুৰা আছাম মণিপুৰ ত্ৰিপুৰা আসাম মেঘালয় ৱেষ্ট বেংগল ৱেষ্ট বেংগল আছাম মেঘালয় ত্ৰিপুৰা মিজোৰাম মণিপুৰ আছাম মেঘালয় আৰু ত্ৰিপুৰা ছ' অপশ্যন নাম্বাৰ কোনটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব সোনকালে কমেণ্ট কৰক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চিটো হ'ব ৱেষ্ট বেংগল আছাম মেঘালয় ত্ৰিপুৰা আৰু মিজোৰাম অপশ্যন নাম্বাৰ চি টো হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন আছে দ্য টোটেল লেংথ অফ ধলা চদিয়া ব্ৰীজ ইজ ধলাশদীয়া তলঙৰ মুঠ দৈৰ্ঘ্য কিমান ছ' এইটো কুৱেশ্যনো ৰিপিট হৈ থাকে ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ অন্তটো হ'ব অপশ্যন নাম্বাৰ এইটো নাইন পইণ্ট ফিফটিন কিলোমিটাৰ নাইন পইণ্ট ফিফটিন কিলোমিটাৰ ধলাশদীয়া তলঙৰ দৈৰ্ঘ হৈছে লেংথটো হৈছে নাইন পইণ্ট ফিফটিন কিলোমিটাৰ নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ ছেভেন হয় এইটো দ্য নাম্বাৰ অফ বৰগীত ও ৰিটেন বাই মাধৱদেৱ ৱাজ মাধৱদেৱে লিখা বৰগীতৰ সংখ্যা কিমান ছ' মাধৱদেৱে কিমানটা বৰগীত লিখিছিলে ইয়াৰ শুদ্ধ অৰ্ডাৰটো অপশ্যন নাম্বাৰ বি টো হ'ব ওৱান হাণ্ড্ৰেড নাইনটি ওৱানটা ওৱান হাণ্ড্ৰেড নাইণ্টি ওৱানটা লিখিছিলে মাধৱদেৱে বৰগীত ছ' খুবেই ইম্পৰ্টেণ্ট হয় শংকৰদেৱ আৰু মাধৱদেৱৰ বিষয়ে কুৱেশ্যন আহেই নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ এইট নম্বৰটো হুইচ এমং দ্য ফলয়িং ইজ কাৰেক এবাউট দ্য কাজিৰঙা এলিফেণ্ট ফেষ্টিভেল কাজিৰঙা হাতী মহোৎসৱৰ বিষয়ে তলৰ কোনটো শুদ্ধ বুলি কৈছে ইয়াতে দুটা আচলতে ষ্টেটমেণ্ট দিয়া আছে আপুনি ষ্টেটমেণ্ট দুটা চাই লওক ইট ইজ চেলিব্ৰেটেড ইন ফেব্ৰুৱাৰী এভৰি ইয়েৰ ফৰ কনজাৰ্ভেশ্যন এণ্ড প্ৰটেকশ্যন অফ এছিয়েটিক এলিফেণ্ট এক নম্বৰটোত এইটো দিয়া আছে আৰু দুই নম্বৰটোত দিয়া আছে ইট ৱাজ ইনগ্ৰেটেড ইন টু থাউজেণ্ড টু চ' ইয়াতে আপোনালোকে অপশ্যনকেইটা বাছি উলিয়াব লাগে অপশ্যন এ দি আছে অনলি ওৱান ইজ কাৰেক্ট অপশ্যন বিড আছে অনলি টু ইজ কাৰেক্ট অপশ্যন চি দি আছে ব'থ ওৱান এণ্ড টু আৰ কাৰেক্ট আৰু অপশ্যন ডি দি আছে নাইডাৰ ওৱান নৰ টু ইজ কাৰেক্ট ইয়াতে যদি চাই তেতিয়াহ'লে প্ৰথমটো দি আছে ইট ইজ চেলিব্ৰেটেড ইন ফেব্ৰুৱাৰী এভৰি ইয়েৰ ফৰ কনজাৰ্ভেশ্যন এণ্ড প্ৰটেকশ্যন অফ এছিয়ে এছিয়েটিক এলিফেণ্ট এইটো কাৰেক্ট হয় ঠিক আছে ফেব্ৰুৱাৰী মাহতে পালন কৰা হয় কাজিৰঙা হাতী মহোৎসৱ প্ৰত্যেক বছৰে আৰু ছেকেণ্ড অপশ্যনটোত দিয়া আছে যোনটো ষ্টেটমেণ্ট দিয়া আছে ইয়াতে ইট ৱাজ ইন'গ্ৰেটেড ইন টু থাউজেণ্ড টু এইটো কাৰেক্ট হয় ইন'গ্ৰেট কৰা হৈছিলে দুহেজাৰ দুই চনত দুইটা ষ্টেটমেণ্টেই কাৰেক্ট ছ' ইয়াৰে অপশ্যন হ'ব অপশ্যন নাম্বাৰ চিটো হ'ব ব'থ ওৱান এণ্ড টু আৰ কাৰেক্ট অপশ্যন নাম্বাৰ চি টো হ'ব ইয়াৰ শুদ্ধতৰ নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ নাইন টু এইটো কুৱেশ্যন নম্বৰ ন নম্বৰ হয় ৱাংলা ওৱান অফ দ্য হাৰভেজ ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইজ অফ দ্য ফলয়িং কমিউনিটি ৱাংলাটো শস্য চপোৱাৰ অন্যতম উৎসৱ তলৰ কোনটো সম্প্ৰদায়ে পালন কৰে অপশ্যনবিলাক দিয়া হৈছে জয়ন্তীয়া গাৰো কাৰ্বি আৰু ডিমাচা ছ' ৱাংলা ফেষ্টিভেলটো কোনটো সম্প্ৰদায়ে পালন কৰে কোনটো কমিউনিটিয়ে পালন কৰে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বিটো গাৰোসকলে পালন কৰে ৱাংলা ফেষ্টিভেল আৰু ৱাংলা ফেষ্টিভেলটো হৈছে শস্য চপোৱাৰ উৎসৱ হয় যোনটো হাৰ্ভেজ ফেষ্টিভেল বুলি কোৱা হয় ঠিক আছে এইটো কেতিয়াবা কুৱেশ্যন আহিব পাৰে ৱাংলা ফেষ্টিভেলটো কি ফেষ্টিভেল হয় চ' ৱাংলা ফেষ্টিভেলটো হৈছে ওৱান অফ দ্য হাৰ্ভেজ ফেষ্টিভেল চেলিব্ৰেটেড বাই দ্য গাৰু কমিউনিটি অপশ্যন নাম্বাৰ বি টো হৈছে কাৰে কেঞ্চৰ নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নাম্বাৰ টেনটো হোৱাট টাইপ অফ ইংক ৱাজ ইউজ ফৰ দ্য পাৰ্পজ অফ ৰাইটিং এণ্ড ড্ৰয়িং অন দ্য চাঁচি পাট সাঁচি পাতত লিখা আৰু অংকন কৰাৰ উদ্দেশ্য কি ধৰণৰ চিয়াঁহী ব্যৱহাৰ কৰা হৈছিলে সাঁচী পাতত লিখোঁতে কি ধৰণৰ চিয়াঁহী ব্যৱহাৰ কৰা হৈছিলে লিখা আৰু অংকন কৰোঁতে ইয়াতে যদি চাই ইয়াতে অপশ্যনবিলাক দিয়া আছে ডাৰ্ক ইংক অফ পাৰ্মিনেণ্ট কেৰেক্টাৰ ব্লু ইংক আৰু ৰেড ইংক দিয়া আছে গ্ৰীণ ইংক দিয়া আছে ঠিক আছে সাঁচি পাতৰ বিষয়ে কুৱেশ্যন আহে ইয়াতে শুদ্ধতৰ হ'ব ডাৰ্ক ইংক অফ পাৰ্মানেণ্ট কেৰেক্টাৰ অপশ্যন নাম্বাৰ এইটো হ'ব ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ ইলেভেন অসমীয়া অসমীয়া ল'ৰাৰ মিত্ৰ ৱাজ ৰিটেন বাই অসমীয়া ল'ৰাৰ মিত্ৰ কোনে লিখিছিলে অসমীয়া ল'ৰা মিত্ৰ ৱাজ ৰিটেন বাই ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টু আনন্দৰাম ঢেকীয়াল ফুকন অসমীয়া ল'ৰাৰ মিত্ৰ লিখিছিলে আনন্দৰাম ঢেকীয়াল ফুকনে লিখিছিলে আৰু কিমানজনত লিখিছিলে মনৰ সিটো খুবেই ইম্পৰ্টেণ্ট হয় অসমীয়া ল'ৰাৰ মিত্ৰ আনন্দৰাম ঢেকীয়াল ফুকনে লিখিছিলে ওঠৰশ ঊনপঞ্চাছ চনত ঠিক আছে এইট্টিন হাণ্ড্ৰেড ফৰ্টি নাইনত এইট্টিন ফৰ্টি নাইনত লিখিছিলে আনন্দৰাম ঢেকীয়াল ফুকনে লিখিছিলে অসমীয়া ল'ৰাৰ মৃত্য লিখিছিলে ছ' চনটো মনত ৰখাটো খুবেই ইম্পৰ্টেণ্ট হয় ওঠৰশ ঊনপঞ্চাছ চনত এইটিন ফৰ্টি নাইনত নেক্সট কুৱেশ্যন আছে কুৱেশ্যন নাম্বাৰ টুৱেলভ এইটো কুৱেশ্যন নাম্বাৰ টুৱেলভ হয় বাৰ নম্বৰ কুৱেশ্যন দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়েৰ ছ' এইটো কুৱেশ্যন আহিয়ে থাকে আপোনালোকে জানি থোৱাটো খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন আহিয়ে থাকে প্ৰায়ভাগ আপোনালোকে সকলোৱে জানে জয়মতী মুক্তি লাভ কৰিছিলে নাইনটিন থার্টি ফাইভত উনৈশ পঁয়ত্রিশ চনত মুক্তি লাইফ লাভ করেছিলেন আপনাদের ডেট কমেন্ট করে জানাব আর যদি ভিডিওটি আপনাদের চাইছে ডেটট লাল কমেন্ট করিডিওটি পজ কর কমেন্ট করো ডেট হয়েছে দশ মার্চ ঠিক আছে দশ মার্চত দশ মার্চ উনৈশ পঁয়ত্রিশ চনত টেন মার্চ নাইনটিন থার্টি ফাইভত জয়মতী রিলেজ হয়েছিল ঠিক আছে আৰু জয়মতী পৰিচালনা কোনে কৈছিলে সেইটো কুৱেশ্যনো আহে জয়মতী ডাইৰেক ডাইৰেক্টৰ কোন আছিলে জয়মতী পৰিচালনা কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালাই জ্যোতিপ্ৰসাদ আগৰৱালাই পৰিচালনা কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালা ছ' এইটো প্ৰায় কেইবাটাও কুৱেশ্যন ওলাই যায় আচলতে আৰু জয়মতী নাটকখন কোনে লিখিছিলে বুলি যদি আহে তেতিয়া আপোনালোকে মনত ৰাখিব লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে বেজবৰুৱা ছ' এইটো কুৱেশ্যনৰ পৰা কেইবাটাও কুৱেশ্যন ওলাই গৈছে চ' আপোনালোকে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ থাৰ্টিন নাম্বাৰ কুৱেশ্যনটো হুইচ ৱান ৱান ইজ দ্য ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই ভূপেন হাজৰিকা চ' খুবেই ইম্পৰ্টেণ্ট হয় ভূপেন হাজৰিকাই লিখা ভূপেন হাজৰিকাৰ পৰিচালনা প্ৰথমখন ছবি কোনখন ভূপেন হাজৰিকাৰ পৰিচালনাত প্ৰথমখন ছবি কোনখন অপশ্যনবিলাক কি কি দিয়া আছে এবাৰ চাই লওক এৰাবাটৰ সুৰ শকুন্তলা প্ৰতিধ্বনি আৰু লতি ঘটি দিয়া আছে ইয়াৰে শুদ্ধ অৰ্থটো হ'ব অপশ্যন নাম্বাৰ এইটো এৰাপাটৰ সুৰ

শইগীৱ হাজোৰ শইগীৱ মাধৱ মন্দিৰ কোনটো পাহাৰত অৱস্থিত ছ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ শুদ্ধ অতৰটো হ'ব অপশ্যন নাম্বাৰ চি টো মণিকূট শিলত অৱস্থিত মণিকূট শিলত অৱস্থিত আৰু আপোনালোকে মনত ৰাখিব নীলাচল হিলত আছে কামাখ্যা মন্দিৰ আছে এইটো আহি থাকে ৰিপিট হৈ থাকে কুৱেশ্যন কামাখ্যা মন্দিৰ কোনটো পাহাৰত অৱস্থিত আহে প্ৰায় ৰিপিট হৈ থকা দেখা যায় আৰু হাজোক পঞ্চতীৰ্থ বুলি কোৱা হয় আপোনালোকে জানেই সেইটো কুৱেশ্যনো কেতিয়াবা আহে নেক্সট কুৱেশ্যন ইন হুইজ প্লেচ অফ আছাম ইট ইজ বিলিভ ডেট সতীশ টাং ফেল অসমৰ কোনখন স্থানত সতীৰ জিভা পৰিল বুলি বিশ্ব বিশ্বাস কৰা হয় ছ' খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ শুদ্ধতৰটো হ'ব অপশ্যন নাম্বাৰ বি টু চ' আপোনালোকে কুৱেশ্যনবিলাক চাই যাওঁতে আপোনালোকে কমেণ্ট কৰি যাবলৈ চেষ্টা কৰিব যাতে নিজকে পৰীক্ষা কৰি চাব পাৰে টুক্ৰে চৰি অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ ইয়াৰ শুদ্ধটোৰ নেক্সট কুৱেশ্যন গৈছোঁ কুৱেশ্যন নাম্বাৰ ছিক্সটিন নাম্বাৰ হয় দ্য ফৰ্টেজ অফ অগ্নিগড় ৱাজ বইল্ড বাই অগ্নিগড়ৰ দুৰ্গটো কোনে নিৰ্মাণ কৰিছিলে এইটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু অগ্নিগড় ক'ত আছে আপোনালোকে কমেণ্ট কৰি জনাব ছ' সকলোৱে জানে অগ্নিগড় ক'ত আছে তেজপুৰত আছে তেজপুৰ ছ' ইয়াৰে ভিতৰত শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টো কিং বনচুৰা অপশ্বন নাম্বাৰ চি টো ইয়াৰ শুদ্ধতৰ নেক্সট কুৱেশ্যন হৈছে হু আৰ ন'নেজ ত্ৰিমূৰ্তি অফ আছামিছ লিটাৰেচাৰ অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি নামেৰে কাক জনা যায় ত্ৰিমানে গম পাইছে ত্ৰিমানে হৈছে তিনিটা তিনি অসমীয়া সাহিত্যত সাহিত্যৰ ত্ৰিমূৰ্তি নামেৰে কাক জনা যায় ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ অত্তৰটো হ'ব অল অফ দা এব চ' তিনিওজনকে জনা যায় ত্ৰি মানে গম পাইছে তিনিৰ লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰ কুমাৰ আগৰৱালাক ত্ৰিমূৰ্তি নামেৰে জনা যায় চ' মনত ৰাখিব নামকেইটা লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী চন্দ্ৰ কুমাৰ আগৰৱালা এই তিনিজন ব্যক্তিক ত্ৰিমূৰ্তি নামেৰে জনা যায় লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী চন্দ্ৰ কুমাৰ আগৰৱালা নেক্সট কুৱেশ্যনত আছে এট হোৱাট প্লেচ শ্ৰীমন্ত শংকৰদেৱ ৱাজ পৰ্ণ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কোন স্থানত হৈছিলে অপশ্যনবিলাক এবাৰ চাই লওক অপশ্যন দিয়া আছে বৰদোৱা লেটেকুপুখুৰী মাজুলী নন অফ দিষ্ট দিয়া আছে নন অব দা এব দিয়া আছে ইয়াৰ শুদ্ধ অঁতৰটো কোনটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধ অঁতৰটো হ'ব অপশ্যন নম্বৰ এটো হ'ব বৰদোৱাত জন্ম হৈছিলে শংকৰদেৱৰ জন্ম হৈছিলে নগাঁৱৰ বৰদোৱা আলিপুখুৰীত শংকৰদেৱৰ জন্ম হৈছিলে নগাঁৱৰ বৰদোৱা ত' ইয়াতে লিখিবলৈ অলপ দিগদাৰ হয় আচলতে মোবাইলটো সৰু হয় আলিপুখুৰী ঠিক আছে নগাঁৱৰ বৰদোৱা আলিপুখুৰীত শংকৰদেৱৰ জন্ম হৈছিলে আৰু শংকৰদেৱৰ জন্ম কিমান চনত হৈছিলে আপোনালোকে কমেণ্ট কৰি জনাব শংকৰদেৱৰ জন্ম হৈছিলে আপোনালোকে জানেই টুৱেণ্টি ছিক্স ছেপ্টেম্বৰ নাই ফ'ৰটিন ফৰ্টি নাইনত টুৱেণ্টি ছিক্স ছেপ্টেম্বৰ ফৰ্টিন ফৰ্টি নাইনত ছাব্বিছ ছেপ্টেম্বৰ চৈধ্যশ ঊনপঞ্চাছ চনত শংকৰদেৱৰ জন্ম হৈছিলে নেক্সট কুৱেশ্যন হৈছে হুইছ ননেছ আছাম কেশৰী অসম কেশৰী নামেৰে কাক জনা যায় এইটো কুৱেশ্যন ৰিপিট হৈয়ে থাকে পি ভি এছ চিৰ কুৱেশ্যনৰ পেপাৰ আহিছিলে আছাম পুলিচ এছ আইত আহিছিলে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ বিটো হ'ব অম্বিকাগিৰি ৰায়চৌধুৰীক অসম কেশৰী নামেৰে জনা যায় অসম কেশৰী বুলি ক'লে আপোনালোকে গম পাবই অম্বিকাগিৰি ৰায়চৌধুৰী আৰু অম্বিকাগিৰি ৰায়চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা কিমান চনত পাইছিলে সেইটো কুৱেশ্যনো আহিব পাৰে মনত ৰাখিব অম্বিকাগিৰি ৰায়চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা পাইছিলে ঊনৈছশ পঁয়ষষ্ঠি চনত নাইণ্টিন ছিক্সটি ফাইভত তেওঁ সাহিত্য একাডেমী বঁটা পাইছিলে নাইনটিন ছিক্সটি ফাইভ চনটো মনত ৰাখিব খুবেই ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনৰ যে খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যনৰ ৰিপিট হৈ থাকে হুইজ ননেছ লৌহা মানৱ লৌহ মানৱ বুলি কাক জনা যায় অপশ্যনবিলাক চাই লওক এবাৰ কি কি দিয়া আছে ইয়াৰে শুদ্ধ দৰ কোনটো হ'ব অপশ্যন নাম্বাৰ চিটো হ'ব বিষ্ণুৰাম মেধিক লৌহ মানৱ বুলি জনা যায় লৌহ মানৱ লৌহা মানৱ বুলি জনা যায় আৰু বিষ্ণুৰাম মেধি কিমান চনত চি এম আছিলে সেইটোও আহে ঠিক আছে খুবেই ইম্পৰ্টেণ্ট হয় তেওঁ চিফ মিনিষ্টাৰ আছিলে ঊনৈছশ পঞ্চাছ চনত বিষ্ণুৰাম মেধি চীফ মিনিষ্টাৰ আছিলে নাইনটিন ফিফটিত ঊনৈছশ পঞ্চাছ চনত ঠিক আছে নাইনটিন ফিফটি মনত ৰাখিব খুবেই ইম্পৰ্টেণ্ট হয় চন্দ্ৰপুনৰ ৰখাটো ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নাম্বাৰ এইটো হৈছে টুৱেণ্টি ওৱান নাম্বাৰ কুৱেশ্যন হয় কুৱেশ্যন নাম্বাৰবিলাক দিয়া নাই কাৰণে আপোনালোকে ধৰিব নোৱাৰিব এইটো টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যন হয় অন হুইজ ডে আছাম দিৱস ৱাজ চেলিব্ৰেটেড অসম দিৱস কোনদিনা উদযাপন কৰা হয় অসম দিৱস কোন তাৰিখে পালন কৰা হয় অসম দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ শুদ্ধতৰ হ'ব ছেকেণ্ড ডিচেম্বৰ দুই ডিচেম্বৰত পালন কৰা হয় অসম দিৱস আৰু অসম দিৱসক চুকাফা দিৱস বুলিও কোৱা হয় ঠিক আছে নেক্সট কুৱেশ্যনত গৈছোঁ কুইচ কাণ্ট্ৰিছ প্ৰেছিডেণ্ট হেজ বিন ইনভাইটেড বাই দ্য গভমেণ্ট অফ ইণ্ডিয়া এজ এ চিফ গেষ্ট ফৰ ৰিপা ৰিপাব্লিক ডে' টু থাউজেণ্ড টুৱেণ্টি থ্ৰী চেলিব্ৰেচন এইটো আচলতে হৈ গ'লো অলৰেডি কোন দেশৰ ৰাষ্ট্ৰপতিক ভাৰত চৰকাৰে গণৰাজ্য দিৱস দুহেজাৰ তেইছ উদযাপনৰ বাবে মুখ্য অতিথি হিচাপে আমন্ত্ৰণ জনাইছিল ইয়াতে জনাইছে আছে জনাইছিল ঠিক আছে এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰে শুদ্ধ তৰ কোনটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক চ' গণতন্ত্ৰ দিৱসৰ দিনা ছাব্বিছ জানুৱাৰী দুহেজাৰ তেইছত কোনজন কোনজনক চীফগেষ্ট হিচাপে ইনভাইট কৰা হৈছিলে কোনখন দেশৰ ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টো ইজিপ্তৰ আৰু প্ৰেছিডেণ্টজনৰ নাম কি আছিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক কাক ইনভাইট কৰা হৈছিলে আব্দুল ফাটেহ আব্দুল ফাটেহ আল চি চি ঠিক আছে চি চি আব্দুল ফাটেহ আল চি চিক ইনভাইট কৰা হৈছিলে ঠিক আছে ছাব্বিছ জানুৱাৰী দুহেজাৰ তেইছ নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ এইটো হৈছে টুৱেণ্টি থ্ৰী নাম্বাৰ কুৱেশ্যন হু ইজ ছেট টু বিকাম ফাৰ্ষ্ট ৱেন প্ৰেছিডেণ্ট অফ দ্য ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচন ভাৰতীয় অলিম্পিক সন্থাৰ প্ৰথমগৰাকী মহিলা সভানেত্ৰী কোন আছে কোন হ'ব ছ' কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ উত্তৰটো খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন ইয়াৰ শুদ্ধ উত্তৰ হ'ব পি টি ঊষা ঠিক আছে আৰু পি টি ঊষাৰ ফুল নামটো কি আপোনালোকে কমেণ্ট কৰি জনাব মই কোৱাৰ আগতে আপোনালোকে কমেণ্ট কৰি জনাওক পি টি ঊষাৰ ফুল ফৰ্মটো হৈছে পি মানে হৈছে পিলা ভোলা কান্দি কে এ এ এন ডি আই পিলা ভোলা কান্দি টি এইচ ই কে কে ই থেকে পেৰাম্বিল ঊষা থেকে পেৰাম্বিল পেৰাম্বিল ঊষা উষাটো নোজুৰিলে আপোনালোকে চাই ল'ব ঠিক আছে পি টি ঊষা পি টি ফুল ফৰ্মটো আপোনালোকে কমেণ্ট কৰি জনাব তেওঁৰ ফুল নামটো পীলা ভোলাকান্দি থেকে পাৰাম্বিল ঊষা ঠিক আছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰটো খুবেই ইম্পৰ্টেণ্ট হয় ৱৰ্ল্ড এইডছ ডে ইজ চেলিব্ৰেটে অবজাৰ্ভ অন বিশ্ব এইডছ দিৱস কোন তাৰিখে পালন কৰা হয় চ' সোনকালে কমেণ্ট কৰক আপোনালোকে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নম্বৰ বি টো এক ডিচেম্বৰত পালন কৰা হয় ওৱান ডিচেম্বৰত পালন কৰা হয় ৱৰ্ল্ড এইটছ ডে পালন কৰা হয় আৰু এইটছৰ ফুল ফৰ্মটো কমেণ্ট কৰি জনাব আৰু এইটছটো কিহৰ কাৰণে হয় আপোনালোকে কমেণ্ট কৰি জনক এইটছৰ ফুল ফৰ্মটো কমেণ্ট কৰি জনাওক এ আই ডি এইটছ এইটছৰ ফুল ফৰ্মটো কমেণ্ট কৰি জনাওক এইটছৰ ফুল ফৰ্মটো হৈছে ইমিউনি একমিউনিমিউনি ডেফিসিয়েন্সি সিন্ড্রম ঠিক আছে ডেফিসিয়েন্সি সিন্ড্রম ভিডিওটি অলপ দীঘলিয়ায় হব সো আপনাদের গোটেই ভিডিওটি চাবলে চেষ্টা করব যাতে আপনাদের স্কিপ করে নাচায় বুঝি যায় আৰু এইটো কিহৰ কাৰণে হয় কজ বাই এইচ আই ভিৰ কাৰণে হয় ঠিক আছে এইচ আই ভিৰ কাৰণে হয় আৰু এইচ আই ভি ফুল ফৰ্মটো আপোনালোকে কমেণ্ট কৰি জনাব এইচ আই ভি এইচ আই ভি ফুল ফৰ্মটো হৈছে হিউমেন ইমিউন' ডেফিচিয়েঞ্চি ভাইৰাছ ঠিক আছে ইমিউন' ইমিউনো ডেফিচিয়েঞ্চি ভাইৰাছ চ' ভালকৈ নোযোৰে আচলতে মোবাইলত কৰাহে ছ' আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে আৰু এইটছ ডে থিমটো কি এইটো আহে কুৱেশ্যন ঠিক আছে এইটছ ডে' থিমটো কি হয় ইয়াৰ থিমটো কি হয় ঠিক আছে আপোনালোকে কমেণ্ট কৰি জনাওক এতিয়াই ইয়াৰ থিমটো কি হয় আপোনালোকে কমেণ্ট কৰি জনাওক এইটছ ডে থিমটো হৈছে মই লিখি দিছোঁ আপোনালোকে চাই লওক এবাৰ এইটছ ডে থিমটো হৈছে ইকুৱেলইজ ঠিক আছে ইকুৱেলাইজ ই কিউ ইউ এল আই জেড ই আৰু এইড্ছ ডে' পালন কৰা হৈছে ঊনৈছশ অষ্টাশী চনৰ পৰা পালন কৰা হৈছে চেলিব্ৰেট কৰা হৈছে নাইনটিন এইট্টি এইটৰ পৰা ঠিক আছে এইটছ ডে' কেতিয়াৰ পৰা পালন কৰা হৈছে কেতিয়াৰ পৰা চেলিব্ৰেট কৰা হৈছে নাইণ্টিন এইট্টি এইটৰ পৰা ঊনৈছশ অষ্টাশী চনৰ পৰা পালন কৰা হৈছে নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভটো নেশ্যনেল পলিউচন কণ্ট্ৰল ডে' ইজ অবজাৰ্ভ অন হুইচডে ৰাষ্ট্ৰীয় প্ৰদূৰ্ষণ দিৱস ৰাষ্ট্ৰীয় প্ৰদূৰ্ষণ নিয়ন্ত্ৰণ দিৱস কোন দিনা পালন কৰা হয় কোন তাৰিখে পালন কৰা হয় ছ' এইটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ শুদ্ধ অৰ্ডাৰ কোনটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাওক ইয়াৰ শুদ্ধ অৰ্ডাৰ হ'ব অপশ্যন নম্বৰ এ টো হ'ব ঠিক আছে ছেকেণ্ড ডিচেম্বৰত পালন কৰা হয় দুই ডিচেম্বৰত পালন কৰা হয় আৰু এইটো কিয় পালন কৰা হয় ভূপাল গেছ তেজে ডিৰ কাৰণে ঠিক আছে আপোনালোকে জানেই ভূপাল গেছ তেজে ডি ভূপাল গেছ তেজে ডি কিমান চনত হৈছিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব ভূপাল গেছ ডিজাষ্টাৰ বা তেজেডি বুলি কোৱা হয় ঠিক আছে এইটো এটা ডাঙৰ কেমিকেল এক্সিডেণ্ট হৈছিলে ঊনৈছশ চৌৰাশী চনৰ দুই তিনি ডিচেম্বৰ তাৰিখে হৈছিলে নাইটত আৰু ক'ত হৈছিলে ইউনিয়ন কাৰ্বাইট ইণ্ডিয়া লিমিটেড পেষ্টিচাইড প্লেণ্ট এটা প্লেন এটাত হৈছিলে ভূপাল ভূপালত হৈছিলে ভূপাল মধ্য প্ৰদেশত হৈছিলে ঠিক আছে মনত ৰাখিব আপোনালোকে ভূপাল গেছ এ যদি তাতে কি গেছ নিগত হৈছিলে মিথাইল আইচোচাইনেট গেছটো হৈছিলে এম আই চি চব যোনটো আমি চমুকে কওঁ এম আই চি সো ভূপালগে স্টেজেটি কেতিয়া হয়েছিল মনে রাখব দুই তিন ডিসেম্বর নাইন্টিন এইটী ফোর ঠিক আছে নাইনটিন এইটী ফোর খুবই হয় কুয়েশন নাম্বার আছে ওজন নেয়াৰ স্পেস ইন এটমসফিয়ার এপ্রক্সিমেটলি ইন বিটুইন ওজন ইস্টর বায়ুমণ্ডলের উপর ভিত্তি প্ৰায় প্রায় কিমানটো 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 কিলোমিটাৰ ছ' আপোনালোকে কমেণ্ট কৰি জনাওক সোনকালে ছ' ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফিফটিন টু টুৱেণ্টি কিলোমিটাৰ পোন্ধৰৰ পৰা বিছ কিলোমিটাৰ ঠিক আছে আৰু পোন্ধৰৰ পৰা ত্ৰিছ কিলোমিটাৰটো শুদ্ধহে হয় ঠিক আছে থাৰ্টি ইয়াত যদি থাৰ্টি থাকে ফিফটিন টু থাৰ্টি কিলোমিটাৰ যদি থাকে সেইটো শুদ্ধই হয় ঠিক আছে আপোনালোকে মনত ৰাখিব ফিফটিন টু টুৱেণ্টি বা ফিফটিন টু থাৰ্টি কিলোমিটাৰ দুইটাই কাৰেক্ট হ'ব ঠিক আছে অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধ উত্তৰ আর আপনাদের জানে ওজন লেয়াৰটো ল্যেয়ারটে কি শোষণ করে আপনাদের জানে ওজন লেয়াৰটোৱে কি শোষণ করে ইউভি রেই শোষণ করে ঠিক আছে আল্ট্রা ভায়োলেট আমি যায় অতি ৰশ্মি রশ্মি কো ঠিক আছে ওজন ওজন মানে আপনাদের জানে ও থ্রি ঠিক আছে ওজন ও থ্রি নেক্সট কুয়েশন আছে হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ নট এ ক্যারক্টারিস্টিক অফ গ্রীন প্রডাক্ট তলৰ কোনটো সেউজীয়া সামগ্ৰী বৈশিষ্ট্য নহয় বুলি দিয়া আছে অপশ্যনবিলাক এবাৰ চাই লওঁ অপশ্যন এত দিয়া আছে প্ৰডাক্টছ হুইচ আৰ ৰিচাইকলেবল ৰিউজেবল আৰু বায়'ডিক্ৰেডেবল দিয়া আছে প্ৰডাক্টছ কনষ্টিটিউটেড উইথ নেচাৰেল কম্পনেণ্ট প্ৰডাক্ট কণ্টেইনিং পাৰ্মিটেড কেমিকেল আৰু অপশ্যন ডি দিয়া আছে ফেক্টৰী প্ৰডাক্ট উইথ গ্ৰীণ কালাৰ ঠিক আছে ইয়াৰ ভিতৰত যদি চাওঁ তেতিয়াহ'লে শুদ্ধ হ'ত আপোনালোকে গম পাইছে অপশ্যন নাম্বাৰ ডিটো হ'ব ফেক্টৰী প্ৰডাক্ট উইথ গ্ৰীণ কালাৰ যোনখিনি ফেক্টৰী প্ৰডাক্টখিনি থাকে সেইখিনি প্রডাক্ট আপনাদের দেখা পাইছে সেইখিনি প্রডাক্ট আসল প্লাস্টিক জাতীয় বস্তু থাকে যদি গ্রীন কালার হয় অপশন নাম্বার ডি টু হব ইয়ার উত্তর কুয়েশন নাম্বার টুয়েটি এইট নাম্বার আছে দ্য এভারেজ এনুয়াল রেইনফল অফ আসাম ইজ অবাউট বার্ষিক গড় পৰিমাণ পরিমাণ হয় সো এই কুয়েশনের উত্তর আপনাদের কমেন্ট করে জানাব ইয়ার ভিতর ইয়াৰ যদি চাওঁ তেতিয়াহ'লে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ চিটো হ'ব দুশ বাৰ চি এম টু হাণ্ড্ৰেড টুৱেলভ চেণ্টিমিটাৰ ছ' এইটো কুৱেশ্যনৰ উত্তৰটো আপোনালোকে যদি ভুল হয় কমেণ্ট কৰি জনাব ছ' সকলোৱে যাতে এইটো কমেণ্ট কৰে নেক্সট কুৱেশ্যনত আছে হাউ মেনী বেম্বো স্পেচিছ আৰ এভেইলেবল ইন আছাম ছ' অসমত কিমান প্ৰজাতিৰ বাঁহ পোৱা যায় এইটো আচলতে এইটো আচলতে ইয়াতে শুদ্ধ অপশ্যন নাই আচলতে অপশ্যনকেইটা গোটেইকেইটাই ইনকাৰেক্ট হয় এইটো আচলতে থাৰ্টি এইট হ'ব ঠিক আছে মনত ৰাখিব অসমত আঠত্ৰিছটা প্ৰজাতিৰ বাঁহ পোৱা যায় মই আপোনালোকক দেখাই দিছোঁ এবাৰ আপোনালোকে চাই লওক যোনটো অফিচিয়েল লিষ্ট আছে সেই লিষ্টখন মই দেখাই দিছোঁ আপোনালোকে চাই লওক অফিচিয়েল লিষ্টখন আপোনালোকে চাই লওক এবাৰ যোনখন অফিচিয়েলি বায়'ডাইভাৰ্চিটি অফ আছাম আমাৰ গভমেণ্টৰ আৰ্ডাৰত যোনখন লিষ্ট আছে সেইখন লিষ্টখন মই দেখাই দিছোঁ যোনখন অফিচিয়েলি লিষ্ট আছে সেইখন ইয়াত লিখা আছে থাৰ্টি এইট নেচাৰেলিক স্পেচিছ ইন বেম্ব'চ আৰ একৰ্ডেড ইন আছাম এতিয়া গম পাই দেখিছেই থাৰ্টি এইট প্ৰজাতিৰ বাঁহ পোৱা যায় ঠিক আছে বেম্ব'ছ ইচ আছাম আপোনালোকে চাই ল'ব গুগুলত ছাৰ্চ কৰি যোনখন আমাৰ আছামৰ যোনটো অফিচিয়েল চাইট হয় সেই চাইটটোতে গোটেইখিনি দি থোৱা আছে আপোনালোকে চাই ল'ব পাৰিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি নাম্বাৰ কুৱেশ্যনটো দ্য ভাক্ৰা হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট ইউজেজ দ্য ৱাটাৰ অৱ ভাকৰা জলবিদ্যুৎ শক্তি প্ৰকল্পত ব্যৱহাৰ কৰা পানী চ' এইটো কুৱেশ্যনৰ উত্তৰ আপোনালোকে সকলোৱে জানেই চাগে ইয়াৰ শুদ্ধ উতৰটো হ'ব দ্য চুটলেছ ৰিভাৰ ঠিক আছে অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ আৰু ছুটলেছ ৰিভাৰ আপোনালোকে ক'ত আছে বুলিও কেতিয়াবা আহিব পাৰে হিমাচল এনে অৰুণাচ হিমাচল আৰু এন পাঞ্জাৱৰ বাউণ্ডেৰী বাউণ্ডেৰীজত আছে ঠিক আছে অপশ্যন নাম্বাৰ বি টো হ'ব ইয়াৰ শুদ্ধটোৰ দ্য চুটলেছ ৰিভাৰ অপশ্যন নাম্বাৰ পি টো ছ' ধন্যবাদ আজিৰ ভিতৰত ত্ৰিছটা কুৱেশ্যন আছিলে আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ